নমস্কাৰ বন্ধুসকল, বিশেষ টেটৰ পৰীক্ষাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। পদ সংৰক্ষণে 60 বছৰলৈ কৰ্মৰ নিশ্চয়তা প্ৰদান। হয়, এই পৰীক্ষাৰ্থীসকলৰ বাবে পদ সংৰক্ষণ কৰা হ'বনে 60 বছৰলৈ তেওঁলোকৰ কৰ্মৰ নিশ্চয়তা প্ৰদান কৰা হ'ব? আৰু তেওঁলোকে কি বিচাৰিছে, চৰকাৰে কি সঁহাৰি জনাইছে, চৰকাৰৰ ওচৰত তেওঁলোকৰ দাবী কেনেদৰে জনাইছে, এই সকলোবোৰ জনাম। আপোনালোকে অনুগ্রহ কৰি শেষলৈকে ভিডিঅ'টো চাই থাকিব। যোৱা 3 অক্টোবৰত অনুষ্ঠিত হৈ যোৱা বিশেষ টেটত 5,000ৰ সলনি 14,000 পৰীক্ষাৰ্থী কেনেকৈ হ'ল, ইতিমধ্যে এই সম্পৰ্কে ব্যাপক চৰ্চা আৰম্ভ হৈছে। কেনেদৰে অবৈধ প্ৰক্ৰিয়াৰে পৰীক্ষাত বহিব পাৰিলে ইমানবোৰ কেণ্ডিডেট, এই সকলোবোৰ বিষয় এটা ৰহস্যৰ সৃষ্টি কৰিছে। ইতিমধ্যে এই সন্দৰ্ভত জ্যোতি কেন্দ্ৰৰ নেতা দুগৰাকীয়ে সংবাদমেল অনুষ্ঠিত কৰি নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। লগতে এই সন্দৰ্ভত প্ৰতিদিন কাকতখনত এটা বিশেষ বাতৰি প্ৰকাশিত হৈছে। এই বাতৰিৰ মতে বিশেষ টেটত অবৈধভাৱে অৱতীৰ্ণ হৈছিল 9,000 প্ৰাৰ্থী। এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মী সংস্থাই। বিশেষ টেটৰ ফলাফল ঘোষণাৰ পিছতে আজি অনিয়মৰ স্বৰূপ উদঙাই গুৱাহাটী প্ৰেছ ক্লাবত আয়োজিত এখন সংবাদমেলত সংস্থাৰ সভানেত্ৰী মুনমুন চেতিয়া আৰু সাধাৰণ সম্পাদক ৰেজাউল ইছলামে কয় যে সৰ্বশিক্ষাৰ অধীনত ভিন্ন পৰ্যায়ত কাম কৰা শিক্ষাকৰ্মীসকলৰ বাবে যোৱা 31 অক্টোবৰত বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল। এইটো 31 অক্টোবৰত নহয়, এইটো 3 অক্টোবৰ হ'ব লাগিছিল, ইয়াত 31 অক্টোবৰ বুলি লিখিছে। যিয়ে নহওক, কিন্তু বিশেষ টেটত 9,000ৰাধিক প্ৰাৰ্থীয়ে অবৈধভাৱে অৱতীৰ্ণ হ'বলৈ সক্ষম হয়। এই ক্ষেত্ৰত ব্যাখ্যা আগবঢ়াই নেতাদ্বয়ে কয় যে সৰ্বশিক্ষাৰ অধীনত ভিন্ন পৰ্যায়ত কৰ্মৰত শিক্ষাকৰ্মী আন আন কৰ্মীৰ সংখ্যা হৈছে 5,000ৰাধিক। কিন্তু আশ্চৰ্যজনকভাৱে বিশেষ টেটত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীৰ সংখ্যাই চুলে গৈ 14,000ৰাধিকৰ ঘৰ। অৰ্থাৎ বিশেষ টেটত 9,000ৰাধিক পৰীক্ষাৰ্থীয়ে অবৈধভাৱে অৱতীৰ্ণ হোৱা বুলি উল্লেখ কৰি নেতাদ্বয়ে কয়, সৰ্বশিক্ষাত কোনোদিনে কাম নকৰা লোকেও ইউনিক আইডি লাভ কৰিবলৈ সক্ষম হৈছে। এনেদৰে হেজাৰ হেজাৰ প্ৰাৰ্থীয়ে অবৈধভাৱে ইউনিক আইডি, অবৈধভাৱে DL-ED অৰ্জন কৰিলে, যাৰ বাবে বিশেষ টেটত প্ৰাৰ্থীৰ সংখ্যাই 14,000ৰ ওপৰ হ'ল। শিক্ষক নোহোৱাকৈ কেনেদৰে একাংশই DL-ED অৰ্জন কৰিলে, কিয়নো কৰ্মৰত শিক্ষকসকলৰ বাবেহে DL-ED অৰ্হতা অৰ্জন কৰাৰ সুবিধা দিছিল কেন্দ্ৰীয় শিক্ষা সঞ্চালকালয়ে। এনেদৰে প্ৰাৰ্থীৰ সংখ্যা অত্যাধিক হোৱা বিষয়টো চৰকাৰ, শিক্ষা বিভাগে তদন্তৰ ব্যৱস্থা কৰক। সংবাদমেলত জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মী সংস্থাই কেইবাটাও দাবী উত্থাপন কৰে। সংগঠনটোৱে কয় যে শিক্ষাৰ অধিকাৰ আইন অনুসৰি জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মীসকলে 2003 চনৰ পৰা বিশেষ প্ৰশিক্ষণ কেন্দ্ৰত বিশেষভাৱে নিযুক্ত শিক্ষক হিচাপে কাম কৰি আহিছে। NCTE অনুসৰি শিক্ষাকৰ্মীসকলে DL-ED পাঠ্যক্ৰমো সমাপ্ত কৰিছে। এনে পৰিস্থিতিত 18 বছৰৰ কৰ্ম অভিজ্ঞতা, শৈক্ষিক বৃত্তিগত অৰ্হতাৰ ভিত্তিত জ্যোতি কেন্দ্ৰত কৰ্মৰত শিক্ষাকৰ্মীসকলক স্থায়ীভাৱে শিক্ষক পদত নিযুক্তিৰ ব্যৱস্থা কৰক চৰকাৰে। এয়া হৈছে তেওঁলোকৰ দাবী। জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মী সংস্থাই মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক আহ্বান জনাই কয় যে বৰ্তমান খালী থকা পদত শিক্ষাকৰ্মীসকলক প্ৰথমে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰক। নতুন নিযুক্তিৰ ব্যৱস্থা কৰিলেও 815গৰাকী শিক্ষাকৰ্মীৰ বাবে পদ সংৰক্ষণৰ ব্যৱস্থা কৰক চৰকাৰে। যদিহে বিদ্যালয়ত খালী পদ নাই, তেন্তে 60 বছৰলৈ আমাৰ কৰ্ম সুনিশ্চিত কৰা হওক। এনেদৰে তেওঁলোকে দাবী উত্থাপন কৰিছে তথা আহ্বান জনাইছে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ক। অসম চৰকাৰৰ শিক্ষা বিভাগে কৰ্মৰত শিক্ষাকৰ্মীসকলৰ বাবে অনতিপলমে একো ব্যৱস্থা গ্ৰহণ নকৰিলে আমৰণ অনশনৰ দ্বাৰা প্ৰাণত্যাগ কৰিবলৈও সাজু বুলিও সংবাদমেলত ঘোষণা কৰে জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মী সংস্থাই। এয়া হৈছে তেওঁলোকৰ দাবী তথা চৰকাৰলৈ আহ্বান। এতিয়া তেওঁলোকৰ দাবী তথা আহ্বান চৰকাৰে কেনেদৰে বিবেচনা কৰে সেইটো লক্ষণীয় হ'ব। বন্ধুসকল, শেহতীয়া এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰৰ বাবে আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি দিব। ধন্যবাদ।